Hey guys, আজি আহিছো লাচিত বৰফুকন মৈদামৰ জি সন্মুখ ভাগৰ দৃশ্য যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰ আহিব 9 তাৰিখে আৰু আজি হৈছে 6 তাৰিখ আৰু 6 তাৰিখে আমি এটা ভিডিঅ' শ্বুটিং কৰিছো ইয়াত আৰু দেখিছে সন্মুখ ভাগত আমি এটা সোমাই যাম এখন গেটখন এখন টেম্পৰৰিকে বনাইছে আৰু এখন পার্মানেন্ট গেট অলপ জুম কৰি দিয়া হ কেমেৰাটো ইয়া দেখিছে জাতি অবি লাচিত বৰফুকন মৈদামৰ টুৰণ এতিয়া আমি এই টুৰণৰ তলেদি সোমাই যাম আৰু সোমাই অলৰেডি গৈ আছো আমি লাচিত মৈদামৰ দিশে আৰু ইয়া দেখিছে বেৰিকেড নিৰ্মাণ কৰি আছে ৰাস্তা কাষত দেখিছে বেৰিকেড নিৰ্মাণ কৰি আছে দিনে ৰাতি ইয়াত কাম চলি আছে আৰু হেয়া আচলতে কৰা হৈছে আমাৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সুৰক্ষাৰ বাবে গতিকে বলক আমি একেবাৰে লাচিত মৈদামৰ সন্মুখত গৈ আপোনালোকক এইখিনি দৃশ্য দেখামগৈ ইয়াৰ পৰা আচলতে জিলিকিছে চক লাচিত বৰফুকনৰ আৰু যি প্ৰতিমূৰ্তি চক ইমান দূৰৰ পৰা জিলিকিছে দেখিছে সেয়া প্ৰতিমূৰ্তিৰ এক অংশ ইয়াৰ আচলতে বহুত দূৰত আছে ইয়াৰ পৰা প্ৰায় 1.5 কিলোমিটাৰমান ডিষ্টেঞ্চৰ মানে দূৰত আছে আৰু আমি তালৈ এতিয়া গৈ আছোঁ সেইখিনি জেগালৈ কিন্তু দেখিছে কিমান দূৰৰ পৰা তেওঁ প্ৰতিমূৰ্তি জিলিকি আছে দেখিছে আৰু বলক একেবাৰে সন্মুখ ভাগত গৈ মই বাকীখিনি আপোনালোকক ভালদৰে দেখামগৈ আৰু এইখিনি ঠাইৰ পৰা দেখা পোৱা যাব দেখিছে এই ঠাইখিনিৰ পৰা খুব সুন্দৰকৈ লাচিত বৰফুকনৰ আমাৰ যি জাতীয় বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি ইয়াত দেখিছে এই প্ৰতিমূৰ্তিভাগ খুব সুন্দৰকৈ এইখিনি ঠাইৰ পৰা দেখা পোৱা গৈছে দেখিছে হাতত হেংদাং লৈ আছে তেওঁ আৰু এয়া হৈছে আমাৰ যি লাচিত বৰফুকন মৈদামৰ ইয়াৰ দৃশ্য আৰু তেওঁ এই যি লাচিত বৰফুকনৰ মৈদামৰ যি সমাধি ক্ষেত্ৰ মানে মৈদাম মানে আচলতে সমাধি ক্ষেত্ৰ আৰু তেওঁ সেই সমাধি ক্ষেত্ৰতেই নিৰ্মাণ কৰা হৈছে সেইভাগ প্ৰতিমূৰ্তি দেখিছে খুব সুন্দৰ প্ৰতিমূৰ্তি মই যি যথেষ্ট ভাল লাগিছে দেখি পেলাই আৰু ওপৰত লাইট লগাই দিছে দেখিছে যাতে এয়াৰক্ৰাফ্ট বা এইবিলাকে যদি চাপৰেদি যায় বা তলেদি যদি যায় তেতিয়াহ'লে যাতে কোনো ধৰণৰ দুৰ্ঘটনাৰ সন্মুখীন যাতে নহয় তাৰ বাবে ইয়াত এটা লাইট লগাই দিছে ওপৰত জেনেৰেলি টাৱাৰবিলাকত থাকে এনেকুৱা লাইটবিলাক আৰু এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ একেবাৰে মৈদামৰ সন্মুখ ভাগলৈ আৰু তাত কেনেকুৱা ধৰণৰ পৰিৱেশ হৈ আছে যিহেতু 9 তাৰিখে প্ৰধানমন্ত্ৰীগৰাকী আহিব গতিকে তাৰ পৰিৱেশ আমি দেখাবলৈ গৈ আছোঁ ঠিক আছে বলক এয়া আহি পাইছোঁহি আমি লাচিত বৰফুকন মৈদামৰ যি সন্মুখ ভাগ কিন্তু ভিতৰত সোমাব নোৱাৰিম চাগে কাৰণ ইয়াত বিভিন্ন ধৰণৰ বহুতখিনি ইয়াত VVIP আছে আৰু ইয়াত দেখিছে ব্লেক কামাণ্ডো ৰখি আছে সন্মুখত আৰু বহুতখিনি ইয়াত পুলিচ আৰ্মি আছে যদি আমি ভিতৰলৈ সোমাই যাওঁ আমাক হয়তো মৰমত দুচাত দি দিব পাৰে ঠিক নাই সেইবাবে ভিতৰলৈ নোসোমাওঁ মানে আচলতে বাহিৰৰ পৰাই আমি দৃশ্যখিনি দেখাবলৈ চেষ্টা কৰিছোঁ আৰু 9 তাৰিখলৈ বেছিদিন নাই দেখিছে আমি এতিয়া অন্য এটা ছাইডৰ পৰা মানে লাচিত বৰফুকন মৈদামৰ অন্য এটা ছাইডৰ পৰা আমি আপোনালোকক দেখাম লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিভাগ ঠিক আছে আৰু সেইখিনি হৈছে ঠাইখিনি এইখিনি অলপ জুম কৰি দিম ইয়াৰ পৰা অলপ জুম কৰি দিছোঁ আমি প্ৰথমতে আপোনালোকক যোনটো ছাইডৰ পৰা দেখাইছিলোঁ তাৰ ঠিক অপজিটত আমি এতিয়া বৰ্তমান আছোঁ আৰু ইয়াৰ পৰা যদি অলপ ভালকৈ জুম কৰি দিওঁ দেখিছে অলপ বেলেগ এটা এংগুলত আপোনালোকে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিভাগ দেখা পাব এয়া ভালকৈ অলপ চাওক তেতিয়া আপোনালোকৰ চাগে মনটো ভাল লাগিব আৰু ইয়াত বিভিন্ন ধৰণৰ ডিজাইন কিছুমান দি দিয়া হৈছে কি কৰিছে আচলতে ভালদৰে মইও বুজি পোৱা নাই ভিতৰলৈ সোমালেহে গম পাম আৰু এখন এখন ডাঙৰ ফিল্ড ইয়াৰ কনষ্ট্ৰাকশ্যন কাম এতিয়াও চলি আছে ইয়াত দেখিছে বহুতখিনি তাত ইঞ্জিনিয়াৰ প্ৰশাসনৰ মানুহ ইয়াত সোমাই আছে ভিতৰত তেওঁলোকে তাৰ কাম দিনে ৰাতি আচলতে চলাই আছে আৰু দেখিছে সেইখিনি দৃশ্য সেই বস্তু দেখাম এই যোনটো ৰাস্তাটো দেখিছে সেইটো মৈদামলৈ যোৱা যোনটো ৰাস্তাটো যে নেশ্যনেল হাইৱেৰ পৰা যোনটো ৰাস্তা সোমাই আহিছে লাচিত বৰফুকনৰ মৈদামস্থলীলৈ এই ৰাস্তাটোত চক লাইটখিনি চক কি সুন্দৰ লাগিছে দেখিবলৈ দেখিছে পূৰা টিক টাক মাৰি আছে বহুত ভাল লাগিছে দেখি দৃশ্যটো ভাবিলোঁ আপোনালোকক এবাৰ দেখাই দিওঁ আৰু এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ পুনৰ যিখিনি জেগাত সেই যোনখন বিশাল জনসভা য'ত মানে অনুষ্ঠিত হ'ব আৰু এই জনসভাখনৰ য'ত আয়োজন কৰা হৈছে তাৰ ঠাইলৈ আমি গৈ আছোঁ
আৰু তাৰ পৰিৱেশ এবাৰ দেখাম ৰাতিৰ পৰিৱেশ আৰু ইয়াত দেখিছে তাত বিভিন্ন ধৰণৰ কাম কাজ এতিয়াও চলি আছে বহুতখিনি ইয়াত লাইটৰ ব্যৱস্থা কৰা হৈছে যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় কাম কৰাত আৰু ইয়াৰ ৰাতিৰ পৰিৱেশ